নলবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনাত দুজনৰ প্ৰাণ গৈছে। গুৱাহাটীৰ পৰা নলবাৰী অভিমুখী এখন বাহন গৈ আছিল, এখন গাড়ী গৈ আছিলে, সেই গাড়ীত বহি থকা দুজনৰ প্ৰাণ গৈছে আৰু দুজন গুৰুতৰভাৱে আহত হৈছে। এই মুহূৰ্তৰ এটা বেয়া খবৰ আমি আপোনালোকলৈ আগবঢ়াইছোঁ। ৰঙিয়াত পথ দুৰ্ঘটনা, নিয়ন্ত্ৰণ হেৰুৱাই বাগৰি পৰে তীব্ৰবেগী ছুইফ্ট বাহন, থিতাতে নিহত দুজন লোক। নিহত দুজন শিৱপ্ৰসাদ বৰুৱা আৰু চন্দ্ৰমা চমুৱা, আহত শিশুসহ মহিলা চাৰিজন GMCHলৈ প্ৰেৰণ কৰা হৈছে গুৰুতৰভাৱে আহত চাৰিজনক। ৰঙিয়াৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ভাতকুচিত এই দুৰ্ঘটনা সংঘটিত হ'ল আৰু আঘাতপ্ৰাপ্ত আটাইকেইজনেই মঙলদৈৰ একেটা পৰিয়ালৰ। এই দুৰ্ঘটনা স্থানৰ দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ। ছুইফ্ট AS01 এই গাড়ীখনৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু শিশুসহ চাৰিজন গুৰুতৰভাৱে আহত দুগৰাকী ব্যক্তিৰ মৃত্যু হৈছে। ছয়জন আহিছিলে, তাৰে দুজন ব্ৰড ডেড আৰু অন্য চাৰিজনৰ ইঞ্জুৰি হৈছে, তাৰে দুজনৰ ফ্ৰেকচাৰ হৈছে ভৰিত। সেই দুজনক গুৱাহাটী মেডিকেললৈ ৰেফাৰ দিয়া হৈছে। মেজৰ ইঞ্জুৰি ফ্ৰেকচাৰ হৈছে ভৰিত আৰু দুজনৰ মাইনৰ ইঞ্জুৰি হৈছে, তেওঁলোকক চিকিৎসা দিয়া হৈছে। তেওঁলোকৰ আৰু GMC যোৱাৰ দৰকাৰ নাই। শিশু আছিলে, এজন শিশু আছিলে, তেওঁৰ ফ্ৰেকচাৰ হৈছে, তেওঁক GMCত পঠোৱা হৈছে। মাকৰো ফ্ৰেকচাৰ হৈছে ভৰিত। এই মাক আৰু জীয়েক দুইজন GMCত পঠোৱা হৈছে। একে ফেমিলি নেকি? একে ফেমিলি। কিমানমান সময়ত আহিছিলে? 12:30 12:30 আজি